Hello partner, welcome back to my YouTube channel. তো এইটো দেখা পাইছে alto 800 তো এইটো বহুত দিনৰ পৰা বহি আছে গাড়ীটো চলা নাই তো চাবি অন কৰিছো মিটাৰত কোনো লাইট নাই আৰু কোৱা মতে এপিনে ইনডোৰ সোমাইছে মানে নিগনি এই সাইডত তো মনিটো খুলি লম দেখা পাই আছে এইবিলাক লেটৰা ইয়াৰ তলেদি তো এইটো খুলি চাম তো টুল বক্সৰ ভিতৰত প্লে বুলৰ মটৰ ওপৰত দেখা পাই আছে কিমান লেটৰা ব্লাক নিগনি সোমাইছিল তো এইবিলাক আদিছে তাৰ পৰা তো ইয়াৰ আগতে গাড়ীটো কি হৈছে কিয় ষ্টাৰ্ট নহয় চাম বনেটটো দাঙি ললো তো প্ৰথমে বেটাৰীটো চেক কৰিম ডাউন হৈ গৈছে নেকি নাই বেটাৰীটো লুজ হৈ আছে দুটাই লুজ হৈ আছে তো বেটাৰী দুটা প্ৰথমে টাইট দি ল'ব লাগিব এইবিলাক লুজ হৈ আছে পুৰা তো গাড়ীটো বহি আছে 15-20 দিন ধৰি গাড়ীটো চলা হোৱা নাই তো ইয়াতে বেটাৰী লৈ আহিছিলোঁ কিন্তু এনেকৈ ফুচিং পেকিং দিম বেটাৰীটো পুৰা টাইট দি দিম কাৰণ লুজ হৈ থাকিলে মিছ কৰাৰ চান্স থাকে হয়তো সেইটোৰ কাৰণে মিটাৰত লাইন অহা নাই তো প্ৰথমে ফুচিংবিলাক দি বেটাৰীটো পুৰা টাইট কৰি ল'ম এইবিলাক লগাই দিওঁ টাইট এনেকৈ আগত মাৰি মাৰি টাইট দি দিব লাগিব পুৰা ফুল টাইট বেটাৰী এনে লুজ থাকিব নালাগে লুজ থাকিলে কাৰ্বনো হৈ যায় আৰু মিছ কৰে টাক টাক কৰিব পাৰে তো বেটাৰী পুৰা টাইট থাকিব লাগে তো এইটো পুৰা টাইট দি দিলোঁ এনেকৈ ফুচিং বহুতে কিবা গাজাল সোমাই দিয়ে কিন্তু ফুচিংটো দিলে বেছি ভাল ভালকৈ খাপ খাই যায় আৰু তো এনেকৈ দুটাই পুৰা মাইনাছ প্লাছ পুৰা ফুল টাইট কৰি ল'ম তো এনেকৈ থাকিলে বহি থাকিলে গাড়ীৰ ভিতৰত এনেও নগিনো সোমায় তো হৈ গ'ল টাইট হৈ গ'ল পুৰা দুটাই ফুচিং লগাই দিছোঁ তো এতিয়া চাউণ্ড আহি আছে ইঞ্জিনৰ পৰা মানে কাৰেণ্ট পাই গৈছে কাৰণ চাবি অন কৰা আছিল তাতে ইয়াতে কাৰেণ্ট পাই গৈছে তো এতিয়া ভিতৰত যাই চাম হৈছে দেখা পাইছে মিটাৰত সকলো লাইন আহি গৈছে মানে বেটাৰী লুজ আছিল সেইকাৰণে নাছিল তো আহি গ'ল ষ্টাৰ্ট দি চাম তো ষ্টাৰ্ট বঢ়িয়া হৈ গ'ল হাৱা আহি আছে ব্লৰৰ মানে নিগনি কোনো টাৰ কাটা নাই তো বৰ্তমান ঠিকেই আছে তো এইপিনে চেক কৰি ল'ম ভিতৰত কি সোমাইছে তো ইয়াৰ ভিতৰত কি সোমাইছে খুলিব লাগিব তো এইটো বুলৰ মটৰ যেটো সাউন্ড হৈ আছিল মানে ভিতৰত কিবা সোমাইছে নিশ্চয় তো এইটো খুলি ল'ব লাগিব তিনটা স্ক্ৰু আছে 8 নম্বৰ তো এইটো খুলি ল'ম খুলি চাব লাগিব কি সোমাইছে তো খোলা খাই গ'ল এতিয়া ওলাই ল'ম দেখা হৈছে কিমান সোমাইছে চকলেট মানে যেটো টুলো চকলেট আনি থৈছিল এই চকলেট হ'ব এইবিলাক ইয়াতে আনি ৰাখিছে নিগনি তো ইমান লেতেৰা কৰিছে তো কিছুমান গাড়ীত ফিল্টাৰ থাকে এনেকা মডেলে তো এইটো
এইটো মডেলত ফিল্টাৰ দিয়া নাই, কেবিন ফিল্টাৰ। কেবিন ফিল্টাৰটো দিলে ইয়াতে নোসোমায়, ফিল্টাৰৰ ওপৰত থাকি যায়। তো দেখা পাইছে ইয়াৰ ওপৰত ফিল্টাৰ থাকে, এইটো নাই। তো যদি ইয়াত ফিল্টাৰ লগাব লাগে, কাটি লগাব লাগে, ইয়াতে কোনো কোম্পানীৰ পৰা দিয়া নাই যে সোমাব পৰা, ব্লক কৰা আছে। তো বৰ্তমান চাউণ্ড নাই, চাউণ্ড কমি গৈছে পুৰা। আৰু সেইটোৰ কাৰণে ভিতৰতো ডেছবৰ্ডৰ ভিতৰতো সোমাই যায় লেতেৰা। এতিয়া ব্ল'ৰ মটৰত সোমাইছে, তাৰ পৰা ভিতৰতো সোমাব পাৰে কুলিং কইলৰ তাতে, কাৰণ ইয়াত ফিল্টাৰ নাই, কেবিন ফিল্টাৰ, যিটো বাহিৰৰ পৰা অহা লেতেৰাবিলাক ফিল্টাৰ কৰে। হেল্ল', এইটোতো দেখাই পাইছিল কিমান লেতেৰা ওলাইছে। ইয়াত চিষ্টেমত লগোৱা যায়, ইয়াতে বস্তু এটা আছে, এইটো ইয়াতে ফিল্টাৰ থাকে কিছুমান গাড়ীত, এইটো গাড়ীত নাই। তো এইটো কাটিং কৰিম আৰু ইয়াতে ফিল্টাৰ কৰাই দিম। ইয়াৰ কভাৰৰ পায় নাপাব, এইটো কাটিম ইয়াতে আছে, এইটো কাটি বনাম, কাটিবৰ কাৰণে লাগিল। ইয়াতে প্লেট আছে, पहली बार तुझसे हुआ है प्यार, এনেকৈ কাটিব লাগিব, ইয়াতে কাটিং কৰিব লাগিব। কাটিবৰ কাৰণে লাগিল অলপ ভাল প্লেট, অলপ জোৰ পানী কৰি কাটি লগত। आई जा ना है कि এনেকা কৰি সাইড কৰি ৰাখিম। দেখা পাল সাইড হৈ গ'ল। তো কোম্পানীৰ পৰা ফিল্টাৰ নিদিয়ে, ইয়াতে বহুত লেতেৰা হৈ আছিল, দেখা পাইছিল সোমাইছিল কিমান চকলেট থকলেট। তো ইয়াতে এনেকৈ ফিল্টাৰ লগাম, এইটো গাড়ী ফিল্টাৰ নহয়, নাই ফিল্টাৰটো। তো কাটি বনাম, তো এনেকৈ এইটো কাটিম অকণমান, যিখিনি লাগিব যেতিয়া আহিব তেতিয়া লগাম এই গাড়ীৰ। এতিয়া নাই, এতিয়া এইটো কাটিং কৰি দিম। হ্যাঁ যাব না যাও। তো এটা এনেকৈ কৰি কাটি ল'ম। ফিল্টাৰ ফিল্টাৰ নাথাকিলে এনেকৈ কৰি কাটি ল'ব লাগে কেতিয়াবা। এইটো ব্যৱস্থা কৰি ল'লোঁ মই। আৰু ইয়াত লিখা থাকে, যিটো দেখা পাই আছে আপ, এনেকৈ আপ লিখ হিচাপত। তো এই মাপত মই ভৰাইলোঁ। তো হৈ গ'ল হুলস্থুল, কিন্তু মাত্ৰ এটাই ভুল হৈ গ'ল, অকণমান সৰু হৈ গ'ল। তো সৰু হ'ল, তথাপিও এইটো মই আৰু কাটিং কৰি দিম, ইয়াৰ পৰা এক টুকুৰা সোমাই দিম। কি করলি হুলস্থুল? কি হুলস্থুল করতে আছো? এদিক দিয়ে শুটিং চলতেছে, এদিক দিয়ে বিয়ারের কথা উঠতে গেছে। ও না ভাই, আমরা তো খাওয়া মানুষ ভাই। খাওয়ার সময় এগুলা কথা বলে কোনো খারাপ না, বুঝছেন দাদা? আরে কাস্টমারের কথা বাদছে, শুটিং এর মধ্যে বিয়ারের কথা উঠলো না। তো দেখা পাল এনেকৈ কৰি বনাই দিলোঁ, নাছিল এনে পাই যায়। বৰ্তমান শেষ পাইছে, তথাপিও মানে চলাৰ কৰি লগাই দিলোঁ, কাৰণ ইয়াত 2বাৰ নহয় 3বাৰ নহয় বাৰে বাৰে সোমাইছিল লেতেৰা এইপিনেদি। তো ইয়াতে আটকি যাব এতিয়া চকলেট থকলেট সোমালে। তো এনেকৈ কৰি এইটো লগাই দিম, এনেকৈ কৰি, আৰু নহ'লে অলপ ব্ৰেণ্ডেড আঠা লগাই দিম। उसकी ইয়াতে ছাতা গঙ্গে থৈ ব্ৰেণ্ডেড আঠা লৈ এইটো যে হাওয়া দিতেছে, ছাতা উড়ে যাব। তো ব্ৰেণ্ডেড আঠা আনি আছোঁ, এইখিনি আনিব, এই চাৰি লৈ আহিব। হাই তো কেনেকৈ লাগিল
বনোৱাটো এইটো সহজ এইটো লগালে ভিতৰত লেতেৰা নহ'ব কাৰণ এইটো লেতেৰা হোৱাৰ কাৰণে পূৰা খুলি দিছিলোঁ এইবিলাক ডেছবৰ্ড চব খোলা হৈছিল খুলি এইবিলাক চাফা কৰা হৈছে ইয়াতে কুলিং কইল চাফা কৰা হৈছে এই ছাৰ এতিয়ালৈকে কৰি আছে ফিটিং হোৱা নাই এইটো দেখা পাই আছে এতিয়াও ফিটিং হোৱা নাই এইবিলাক পূৰা খুলিছে দেখা পাই আছে এইটো ভিডিঅ' বনোৱা নাই খালি এইটো দেখালোঁ যে এইটোৰ কাৰণে পূৰা ভিতৰত খুলিব লাগে নহ'লে এইটো কৰিলে হৈ যায় তো মই ডেণ্টেডটো লৈ আহোঁ তেতিয়ালৈকে চাই থাকক লৈ আহোঁচি ডেণ্টেডটো লৈ এটা আছে জানা নিয়ে আছে কি ওখানে যা ছোটোটা আছে এই টুল বক্সে আছে যেগুলা ডয়ারে অঁ এইটো ইয়াতে ৰাখিব খিৰিকীটো বন্ধ থাকে এনেকুৱা নহয় ঠিক আছে ড্ৰেইনেৰ তাত লৈ আহক তো আহি পাল ড্ৰেইনৰাত এইটোৱে লাগিব এই ড্ৰেইনৰাত তো এইটো ইয়াতে কৰি দিম এনেকৈ ধৰণৰ ক'ত গেল এইটো খোজকাঢ়ি মাৰি দিম অলপ এনেকৈ কৰি না ডেণ্টেডটো চলে যায় তো হেভি আঠা নালায় না নামত খালি লাগাইছি মই আঠাকো লগাইছোঁ এনেকৈ লগালোঁ যিকোনো গাড়ীৰ ফিল্টাৰ কাটি কুটি ইয়াত লগাই দিব পাৰি একেবাৰে এক টুকুৰা এইটো বেছি লম্বা হৈছিল কাটি দিলোঁ এইটো আছিল বিট গাড়ীৰ কাটি এই টুকুৰা থাকি গ'ল তো হৈ গ'ল ভিডিঅ' তো ভিডিঅ'টো চাই কেনে লাগিল আৰু যদি ভাল লাগে তেনেহ'লে এটা লাইক কৰি দিব আৰু তাতকৈ বেছি ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব কাৰণ এনেধৰণৰ ভিডিঅ' মই দি থাকিম তো আজিৰ ভিডিঅ' ইমানেই আছিল আকৌ লগ পাম নেক্সট ভিডিঅ'ত বাই বাই